হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'ত কথা পাতিম আপোনাৰ নামত নাইবা আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ নামত নাইবা আপোনাৰ পৰিয়ালৰ মুৰব্বীৰ নামত চৰকাৰীৰ শৌচালয় মানে চৰকাৰী টয়লেট আহিছে নে নাই, এইটো আপোনালোকে কেনেকৈ চেক কৰিব, মোবাইলত চেক কৰিব পাৰিব। আপোনাৰ হাতত যদি এটা এণ্ড্ৰইড মোবাইল আছে তেনেহ'লে আপুনি চেক কৰিব পাৰিব, কিন্তু কেনেকৈ চেক কৰিব এইটো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দি আছোঁ। আপোনালোকে মোৰ ভিডিঅ'খন সম্পূৰ্ণ চাব। তো বেছি দিন নকৰি বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইটো কৰিবলৈ হ'লে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব। মই মোবাইলত দেখাই দি আছোঁ, ভিডিঅ'খন চাই থাকক। প্ৰথমে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই এই ক্ষেত্ৰত ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি লৈছোঁ। আপোনালোকেও ক্ৰোম ব্ৰাউজাৰ ব্যৱহাৰ কৰিব পাৰে। ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত চাৰ্চ কৰিব, কেপিটেল লেটাৰ চাৰ্চ কৰিব, SBM ৰিপৰ্ট, ৰিপৰ্ট চাৰ্চ কৰিব, SBM ৰিপৰ্ট লিখি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত প্ৰথম যিটো আহিছে SBM ৰিপৰ্ট স্বচ্ছ ভাৰত মিছন যিটো আছে প্ৰথম, তাত এটা ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা পেজ খোল খাব। তাৰপিছত অলপ স্ক্ৰল ডাউন কৰি আহিব, অহাৰ পিছত ইয়াত দেখা পাইছে চাওক ৰিপৰ্ট। আৰু এটা আপোনালোকে কাম কৰিব পাৰে, এইটো সজানিব পাৰে, ইয়াত থ্ৰী ডটত ক্লিক কৰি ডেস্কটপ ছাইটটো লগাই ল'ব। ডেস্কটপ ছাইট লগাই ল'লে তেতিয়া এনেকুৱা আহিব। এনেকুৱা হোৱাৰ পিছত ইয়াত আছে চাওক ৰিপৰ্ট, আৰু ইয়াত আছে SBM এ যিটো আছে গ্ৰেঞ্চ, আৰু ইয়াত আছে ৰিপৰ্ট। প্ৰথম যিটো আছে স্বচ্ছ ভাৰত মিছন টাৰ্গেট বাৰ্চত যিটো আছে প্ৰথম, তাত এটা ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা আহিব। এনেকুৱা হোৱাৰ পিছত ইয়াত আছে চাওক ছিলেক্ট ষ্টেট, অল ষ্টেট আছে ইয়াত। ইয়াৰ পৰা আপোনাৰ যিটো ষ্টেট হয় সেইটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। সকলো আছে, এই ক্ষেত্ৰত মোৰ আসাম, সেইকাৰণে মই আসাম ছিলেক্ট কৰিলোঁ। তাৰপিছত আছে ছিলেক্ট ডিষ্ট্ৰিক্ট, ডিষ্ট্ৰিক্টটো আপোনাৰ ছিলেক্ট কৰি ল'ব। ইয়াৰ ইয়াত সকলো ডিষ্ট্ৰিক্ট আছে, মই এটা ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আছে ইয়াত চাওক ছিলেক্ট ব্লক, ইয়াত ব্লক আছে চাওক, ইয়াৰ পৰা মই এটা ব্লক ছিলেক্ট কৰি লৈছোঁ। আপোনালোকক দেখুৱাৰ কাৰণে এটা ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত অলপ জুম কৰিব, ইয়াত দেখা পাইছে ভিউ ৰিপৰ্ট, যিটো ভিউ ৰিপৰ্ট আছে তাত এটা ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব। খোল খোৱাৰ পিছত যিটো আপোনাৰ মানে ছাৰ যিটো ব্লক ছিলেক্ট কৰিলে, তাৰপিছত এনেকুৱা আহিব। এনেকুৱা হোৱাৰ পিছত ইয়াত সকলো আছে, মোৰ এইটো গাঁৱৰ হয়, মই আপোনালোকক দেখাই আছোঁ। তাৰপিছত এনেকুৱা আহিব। এনেকুৱা হোৱাৰ পিছত আপোনালোকে কি কৰিব, ইয়াৰ পৰা আপোনাৰ যিটো ব্লক মানে যিটো হয় আপোনাৰ যিটো গাঁও হয় ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰি ল'ব। মই জাষ্ট প্ৰথমটো দেখাই দিছোঁ, ইয়াত এটা ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত অলপ এনে জুম কৰিব। জুম কৰাৰ পিছত ইয়াত দেখা পাইছে ইন 2018-19 যিটো আছে বাই নেম, এইটো আছে চাওক। প্ৰথম যিটো আছে মানে 272টা আছে, আৰু ইয়াত যে আছে ইয়াত আছে চাওক 2019-20 যিটো, এইটো এতিয়ালৈকে হোৱা নাই। আৰু যিটো 2018-19 যিটো আছে 272 দেখা পাইছে চাওক, তাত এটা ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব চাওক। এনেকুৱা এটা পেজ খোল খাব, ইয়াত আছে সকলো আছে চাওক, ষ্টেট নেম আসাম, ডিষ্ট্ৰিক্ট নেম ধুবুৰী, ব্লক নেম নাইৰালগা। আৰু ইয়াৰ পৰা আপোনালোকে চাব আছে ছিৰিয়েল নাম্বাৰ, আৰু GP নেম, ভিলেজ নেম, আৰু ফেমিলি ID আছে। আৰু ইয়াত চাওক ফাদাৰ বা হাজবেণ্ড নেম আছে। আৰু ইয়াত আছে কেটাগৰি, কেটাগৰি হ'ল আপোনাৰ APL নে BPL এইটো। আৰু ইয়াত আছে চাব কেটাগৰি, ইয়াত আছে, আৰু ইয়াত আছে যিটো আছে চাওক এইটো SBM, এইটো চাৰ্চ কৰিলোঁ। ইয়াত আছে চেণ্টাৰ শ্বেয়াৰ, আৰু ইয়াত আছে ষ্টেট শ্বেয়াৰ, আৰু এনেকৈ আহিব। ইয়াত আছে চাওক টোটাল টয়লেট কাষ্ট, মানে কত কিমান টকা পাব, ইয়াত আছে 12,000 টকাকৈ পাব। আৰু 12,000 টকাকৈ পাব, আৰু আপোনালোকে এনেকৈ চেক কৰিব পাৰিব। মই আশা কৰোঁ নিশ্চয় আপোনালোকে ভিডিঅ'খন বুজি পাইছে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু আপুনি যদি এই চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি লগত থকা বেল আইকনটো দবাই দিব। আৰু যিসকলে এই চেনেলটো ছাবস্ক্ৰাইব কৰিছে সেইসকলক অশেষ অশেষ ধন্যবাদ। পুনৰ লগ পোৱাৰ আশাৰে মই মিনাৰুল, জয় আই অসম।